তো বন্ধুসকল আজি আমি এটা ইন্টাৰেষ্টিং টপিকৰ ওপৰত আলোচনা কৰিম যে বাক্য এটাত কেতিয়া আমি এবল ইউজ কৰিব লাগে আৰু এবল মানে কি যে বন্ধুসকল ইয়াতে লক্ষ্য কৰক মই লিখিছোঁ এবল যে এবল মানে হৈছে যোগ্য বা যোগ্যতা বা সক্ষম বা সামৰ্থ্য এনেকুৱা অৰ্থ প্ৰকাশ কৰিলে আমি এবল ইউজ কৰোঁ তো বন্ধুসকল এবল ধৰক যে আই এম এবল মোৰ সামৰ্থ্য আছে বা মই যোগ্য হি ইজ এবল তেওঁ যোগ্য বা তেওঁৰ সামৰ্থ্য আছে এই ধৰণৰ বাক্যবিলাক কেনেকৈ ইউজ কৰিব লাগে তাৰ সহজ কিছুমান আমি ফৰ্মুলা ইউজ কৰিম তো ইয়াতে লক্ষ্য কৰক প্ৰথমতে মই লিখিছোঁ যে ছাবজেক্ট তাৰপিছত এম ইজ আৰ এই তিনিটা হেল্পিং ভাৰ্বৰ যিকোনো এটা দিব লাগিব তাৰপিছত যদি আমি এবলটো লগাই দিওঁ আকৌ ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম লগাই দি কিনে শেষত আমি অবজেক্টটো লগাই দিলে অৰ্থটো কেনেকুৱা প্ৰকাশ কৰিব যে প্ৰেজেণ্ট টেন্সত প্ৰকাশ কৰিব বাক্যটো ধৰক যে কিবা এটা কাম কৰাৰ সামৰ্থ্য আছে যে কিবা এটা কামৰ যোগ্য কিবা এটা কাম কৰিব পাৰে তেনেকুৱা অৰ্থত আমি এবলটো ইউজ কৰিম তো ইয়াতে মই দুটা এক্সাম্পল লিখিছোঁ লক্ষ্য কৰক যে আই এম এবল টু স্পীক ইংলিছ যে মই ইংৰাজী ক'ব পাৰোঁ বা ইংৰাজী কোৱাৰ মোৰ যোগ্য আছে এই ধৰণৰ সামৰ্থ্য থকা বুজালে আমি এবলটো ইউজ কৰিম তাৰপিছতলৈ লক্ষ্য কৰক যে হি ইজ এবল টু প্লে ক্ৰিকেট তেওঁ ক্ৰিকেট খেলাৰ যোগ্যতা আছে ডেট মিনছ তেওঁ ক্ৰিকেট খেলিবলৈ সক্ষম এনেধৰণৰ বাক্যবিলাকত আমি এবলটো ইউজ কৰিম যে হি ইজ এবল টু প্লে ক্ৰিকেট আই এম এবল টু স্পীক ইংলিছ এই ধৰণে আমি বহুতো চেণ্টেঞ্চ গঠন কৰোঁ আকৌ যেতিয়া আমি এই চেণ্টেঞ্চবোৰক আমি নেগেটিভ ফৰ্মত ইউজ কৰিম ধৰক মই ইংৰাজী ক'ব নোৱাৰোঁ ডেট মিনছ মই ইংৰাজী কোৱাৰ সক্ষম নাই বা তেওঁ ক্ৰিকেট খেলাৰ যোগ্যতা নহয় বা তেওঁ ক্ৰিকেট খেলিব নোৱাৰে এই ধৰণৰ যেতিয়া আমি বাক্যবিলাক ইউজ কৰিম নেগেটিভ ফৰ্মত তেতিয়া আপোনালোকে জাষ্ট এম ইজ আৰৰ পিছত এটা নট লিখি দিব যে নট যে আই এম নট এবল টু স্পীক ইংলিছ যে ইংৰাজী কোৱাৰ মোৰ সক্ষম নাই তো এই ধৰণে আমি বাক্যবিলাক ইউজ কৰিব পাৰিম বা হি ইজ নট এবল টু প্লে ক্ৰিকেট যে ক্ৰিকেট খেলিবলৈ তেওঁৰ যোগ্যতা নাই বা তেওঁ ক্ৰিকেট খেলিব নোৱাৰে ডেট মিনছ ক্ৰিকেট খেলাৰ সক্ষম তেওঁৰ নাই এই ধৰণে আমি বাক্যবিলাক নেগেটিভ ফৰ্মত ইউজ কৰিব পাৰোঁ জাষ্ট আমি নট লিখি দি কেনে বা আৰু ইজিলি আমি ইউজ কৰিব পাৰোঁ নেগেটিভ ফৰ্মত যেতিয়া এবলটো আমি এফাৰ্মেটিভত ইউজ কৰিম আকৌ নেগেটিভ কৰোঁতে আমি জাষ্ট এবল টু আনএবল লিখি দি কেনে আমি নেগেটিভ ফৰ্মত লিখিব পাৰোঁ আনএবল ধৰক আই এম আনএবল টু স্পীক ইংলিছ হি ইজ আনএবল টু প্লে ক্ৰিকেট এই ধৰণে আমি নেগেটিভ ফৰ্মত ইউজ কৰিব পাৰোঁ আনএবল তো নিশ্চয় বুজিব পাৰিছে আকৌ বন্ধুসকল 2 নম্বৰটোলৈ লক্ষ্য কৰক যে মই ইয়াতে লিখিছোঁ ছাবজেক্ট তাৰপিছত এম ইজ আৰ তাৰপিছত বিং আকৌ এবলটোৰ পিছত ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম তাৰপিছত আমি অবজেক্টটো লিখিছোঁ এই ফৰ্মুলাটো আমি ইউজ কৰিম কণ্টিনিউৱাছত বুজালে ডেট মিনছ যে কামটো চলি আছে তেতিয়া আমি এই ফৰ্মুলাটো ইউজ কৰিম ইয়াতে লক্ষ্য কৰক যে আই এম বিং এবল টু স্পীক ইংলিছ ডেট মিনছ যে মই ইংৰাজী ক'ব পাই আছোঁ যে বা মই ইংৰাজী ক'ব পাৰি আছোঁ তো এই ধৰণৰ চেণ্টেঞ্চবিলাকত আমি এই ফৰ্মুলাটো ইউজ কৰিম যে এম ইজ আৰৰ পিছত আমি বিং লিখি এবলটোৰ পিছত ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম লিখি দিলে আমি বাক্যটো গঠন কৰিব পাৰোঁ আকৌ এই বাক্যটোলৈ লক্ষ্য কৰক হি ইজ বিং এবল টু ৰাইট দ্য ষ্টৰি ডেট মিনছ এইটোৱে কি বুজাইছে যে তেওঁ গল্পটো লিখিব পাই আছে ডেট মিনছ বৰ্তমানত কামটো হৈ আছে যে তেওঁ কথা ক'ব পাৰি আছে তেওঁ খেলিব পাই আছে তেওঁ যাব পাই আছে তো এনেকুৱা ধৰণৰ বাক্যবিলাকত আমি এই ফৰ্মুলাটো ইউজ কৰিম যে হি ইজ বিং এবল টু ৰাইট দ্য ষ্টৰি যে তেওঁ গল্পটো লিখিব পাৰি আছে গল্পটো লিখিবলৈ তেওঁৰ যোগ্যতা আছে আকৌ সেইটো চলি আছে এনেকুৱা অৰ্থত আমি এম ইজ আৰৰ পিছত বিং লিখিব লাগিব আকৌ 3 নম্বৰ ৰুলটোলৈ লক্ষ্য কৰক ছাবজেক্টৰ পিছত এম ইজ আৰ তাৰপিছত আকৌ ইয়াতে লিখিছোঁ ভাৰ্বৰ লগত এবল ভাৰ্ব প্লাছ এবল এইটো মানে কি আছিলে অলপ পিছতে আমি বুজি পাম এই ফৰ্মুলাটো আমি ইউজ কৰিম তেতিয়া যে কিবা এটা কাম কৰাৰ যোগ্যতা আছে ধৰক খাদ্যখিনি খোৱাৰ যোগ্য কিতাপটো পঢ়াৰ যোগ্য এই পানীটো খোৱাৰ যোগ্য এনেধৰণৰ বাক্যবিলাকত আমি এই ফৰ্মুলাটো ইউজ কৰিব লাগিব যে ছাবজেক্টৰ পিছত এম ইজ আৰ তাৰপিছত ভাৰ্বৰ লগত এবল ধৰক দিছ ৱাটাৰ ইজ ড্ৰিংকেবল ড্ৰিংকটো ইজ এ ভাৰ্ব ইয়াৰ লগত এবল লগাই দি কেনে আমি কি কৰিলোঁ ড্ৰিংকেবল
যে এই পানীটো খোৱাৰ যোগ্য, যে এই পানীটো খোৱাৰ যোগ্য। আকৌ দিছ বুক ইজ ৰিডেবল, ৰিডটো ইজ এ ভাৰ্ব, ইয়াৰ লগত আমি able লগাই দিলোঁ, তাৰপিছত কি হৈ গ'ল ৰিডেবল, ৰিডেবল। দিছ বুক ইজ ৰিডেবল, ডেট মিনছ এই কিতাপখন পঢ়াৰ যোগ্য, এই চিনেমাটো চোৱাৰ যোগ্য। দিছ মুভি ইজ ৱাচেবল। এই ধৰণে আমি যিকোনো চেণ্টেঞ্চ গঠন কৰিব পাৰোঁ, জাষ্ট আমি ফৰ্মুলাটো ইউজ কৰিব লাগে। যে আমি ভাৰ্বৰ লগত জাষ্ট এবলটো লগাই দিব লাগে। ধৰক ইটেবল, ইটৰ লগত যেতিয়া আমি এবল লগাই দিম, ইটেবল খোৱাৰ যোগ্য, ৰাইটেবল লিখাৰ যোগ্য। এই ধৰণে আমি ভাৰ্বৰ লগত এবলটো লগাই দি বাক্যবিলাক গঠন কৰিব পাৰোঁ ভেৰি ইজিলি। তো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে যে এবলটো আমি কেনেকৈ ইউজ কৰিব লাগে। আৰু এবল মানে আছিল যোগ্য বা যোগ্যতা, যিকোনো কামৰ সামৰ্থ্য থকা বা সক্ষম। যেতিয়া বাক্য এটাত আমি ব্যৱহাৰ কৰিম তেতিয়া আমি এবলটো ইউজ কৰিব লাগিব। যে ইয়াত তিনিটা ৰুল মই দেখুৱাই দিলোঁ। যে প্ৰথম ৰুলটো আছিলে ছাবজেক্টৰ পিছত এম ইজ আৰ, তাৰপিছত এবলটো ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম লিখি অবজেক্টটো লিখি দিলে আমাৰ কোনো এটা কাম কৰাৰ সামৰ্থ্য আছে, এনেকুৱা অৰ্থত আমি এই ফৰ্মুলাটো ইউজ কৰিব লাগিব। আকৌ নেগেটিভ ফৰ্মত আমি জাষ্ট এম ইজ আৰৰ পিছত নট বা এবলটো আমি আনএবল লিখি দিলে এইটো নেগেটিভ ফৰ্মত বাক্যটো গঠন হৈ যাব। আকৌ 2 নম্বৰ ৰুলটো আছিলে যে কামটো যেতিয়া চলি থাকিব, যে বৰ্তমানত হৈ থাকিব, তেনেকুৱা বাক্যত আমি এই ফৰ্মুলাটো ইউজ কৰিব লাগিব। আকৌ 3 নম্বৰ ৰুলটো আছিলে যে ছাবজেক্টৰ পিছত এম ইজ আৰ, আকৌ ভাৰ্বৰ লগত এবল লগাই দি আমি বাক্যবিলাক গঠন কৰিব পাৰোঁ। তো নিশ্চয় বুজিব পাৰিছে কেনেধৰণৰ বাক্যবিলাকত আমি এবল ইউজ কৰিব লাগে। তো বন্ধুসকল আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই কিবা এটা শিকিব পাৰিলে লাইক এটা কৰি দিয়ক, আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। আৰু যিসকলে এতিয়া ছাবস্ক্ৰাইব কৰা নাই, এনেধৰণৰ ভিডিঅ'বিলাক পাবলৈ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি লওক।